এক নম্বৰ প্ৰশ্নটো হ'ব, কেনেকৈ মিলন কৰিলে মহিলাই খুব বেছি বেয়া পায়? ইয়াৰ উত্তৰটো হ'ব, জোৰ জবৰদস্তি বাৰীডাল খোৱালে। দুই নম্বৰ প্ৰশ্নটো হ'ব, ক্ষীণ ছোৱালীবোৰে মিলন কৰাৰ সময়ত কিয় বেছি ভয় কৰে? ইয়াৰ উত্তৰটো হ'ব, বেছি সময় সহ্য কৰিব নোৱাৰা কাৰণে বেছি ভয় কৰে। তিনি নম্বৰ প্ৰশ্নটো হ'ব, ছোৱালীবোৰৰ এটা স্তন ডাঙৰ আৰু এটা সৰু কিয় হয়? ইয়াৰ উত্তৰটো হ'ব, স্তন দুটা বেছিকৈ পিটিকি থকাৰ কাৰণে এটা ডাঙৰ আৰু এটা সৰু হৈ যায়। কোনবোৰ ল'ৰাৰ বেছি সময় মিলন কৰাৰ ক্ষমতা নাথাকে? ইয়াৰ উত্তৰটো হ'ব, প্ৰত্যেক দিনাই মুঠি মৰা ল'ৰাবোৰৰ বেছি সময় ক্ষমতা নাথাকে। ছয় নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ মহিলাই বেলেগ পুৰুষৰ সৈতে মিলন কৰাৰ কথা ভাবি থাকে? ইয়াৰ উত্তৰটো হ'ব, যোনবোৰ মহিলাৰ মতাবোৰে তেওঁলোকক সন্তুষ্ট কৰিব নোৱাৰে সেইবোৰ মহিলাই আনৰ সৈতে মিলন কৰাৰ কথা বেছিকৈ ভাবি থাকে। কোনবোৰ ছোৱালীয়ে বহুত বেছি মিলন কৰাৰ কথা ভাবি থাকে? ইয়াৰ উত্তৰটো হ'ব, যোনবোৰ ছোৱালীয়ে বহুত বেছি আঙুলি মাৰি ভাল পায় সেইবোৰ ছোৱালীয়ে বেছিকৈ মিলন কৰাৰ কথা ভাবি থাকে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।